আমাৰ নথি চাই থকাৰ বাবে ধন্যবাদ আৰু ষ্টুডিঅ'ত মই অনিন্দিতা। জম্মু কাশ্মীৰৰ কুলগাম বুধবাৰে দুটা স্থানত নিৰাপত্তা বাহিনীৰ সৈতে হোৱা সংঘৰ্ষত পাঁচটাকৈ ইছলামিক সন্ত্ৰাসবাদী নিহত হয়। তাৰে এটা ইৰাণৰ নাগৰিক, আন এটা নিহত দ্য ৰেজিষ্টেন্স ফ্ৰণ্ট চমুকৈ TRF-ৰ শীৰ্ষস্থানীয় কামাণ্ডাৰ। নিহত কামাণ্ডাৰজনক আফটাৰ চিকান্দাৰ বুলি চিনাক্ত কৰা হৈছে। বিগত বৰ্ষৰ ডিচেম্বৰ মাহত চিকান্দাৰে সন্ত্ৰাসবাদী দলত যোগদান কৰিছিল। আনহাতে সংঘৰ্ষত নিহত ইৰাণৰ নাগৰিকজন মুষ্টাক লোন বুলি চিনাক্ত কৰা হয়। সন্ত্ৰাসবাদী দমনৰ যুঁজখনত নিৰাপত্তা বাহিনীৰ এইটো অন্যতম সাফল্য বুলি বিবেচিত হৈছে। জানিব পৰা মতে জম্মু কাশ্মীৰ আৰক্ষী, CRPF আৰু ভাৰতীয় সেনাবাহিনীৰ দলে কুলগাম অঞ্চলত সন্ত্ৰাসবাদী আত্মগোপন কৰি থকা বুলি খবৰ লাভ কৰাৰ পাছতেই অভিযান চলায়। অভিযানকালত দলটোক উদ্দেশ্য কৰি লুকাই থকা সন্ত্ৰাসবাদীয়ে প্ৰথমে গুলীচালনা কৰে আৰু পাছতেই দুয়োপক্ষৰ মাজত তুমুল সংঘৰ্ষ আৰু সংঘৰ্ষত সন্ত্ৰাসবাদীকেইটা নিহত হয়। নিউজ ডেস্ক ৰিপৰ্ট, আৱাৰ নৰ্থ ইষ্ট।